মাজুলীত পুনৰ চিকিৎসাৰ অভাৱত এজনৰ মৃত্যু হৈছে। কমলাবাৰী মাজগাঁৱৰ হলিৰাম ডেকাৰ মৃত্যু হৈছে। ৰোগীক হাস্পতাললৈ নিবলৈ এম্বুলেন্সৰ অভাৱতে মৃত্যু হৈছে লোকজনৰ। তেজস্বিতাৰ মৃত্যুৰ পাছতে মৃত্যু হৈছে দ্বিতীয়গৰাকী ৰোগীৰ আৰু এই ঘটনাই পোহৰলৈ আনিছে স্বাস্থ্যখণ্ডৰ ব্যৰ্থতা। মাজুলীত এম্বুলেন্স যোগানতো ব্যৰ্থ এতিয়া স্বাস্থ্য বিভাগ। মাজুলীত ৰাজ্যৰ স্বাস্থ্য বিভাগৰ দায়িত্বজ্ঞানহীনতাৰ বাবে পুনৰবাৰ যেন উন্মোচিত হ'ল মাজুলীত আৰু এজনৰ পাছত আন এজন লোকে উপযুক্ত চিকিৎসা আৰু স্বাস্থ্যৰ সুবিধা লাভ নকৰাকৈ এনেদৰে মৃত্যুমুখত পৰা ঘটনা এতিয়া এটাৰ পাছত আন এটা পোহৰলৈ অহাৰ পাছতো কিন্তু গা লৰা নাই স্বাস্থ্য বিভাগৰ। সৌসিদিনা তেজস্বিতা বৰুৱাৰ মৃত্যুৰ ঘটনাই মাজুলীৰ স্বাস্থ্যখণ্ডৰ পয়া লগা স্বৰূপটো উদঙাই দিয়াৰ পিছতো পুনৰ দুজন লোকে মৃত্যুক সাৱটি ল'ব লগা হোৱা ঘটনাই স্বাস্থ্য বিভাগৰ চৰম দায়িত্বজ্ঞানহীনতাক উন্মোচন কৰাই নহয় মাজুলীৰ প্ৰতি চৰকাৰৰ গুৰুত্বহীনতাক যেন প্ৰমাণ কৰিছে। আৰু 21 অক্টোবৰত শুকুৰবাৰে অৰ্থাৎ মাজুলীৰ মাজাগাঁৱৰ হলিৰাম শইকীয়া নামৰ 52 বছৰীয়া লোকজন অসুস্থ হৈ পৰিছিল আৰু তেওঁ গড়মূৰস্থিত শ্ৰী শ্ৰী পীতাম্বৰ দেৱ গোস্বামী ৰাজ্যিক চিকিৎসালয়লৈ নিয়াৰ পথতে 10 এম্বুলেন্সলৈ ফোন কৰে আৰু 10 সেৱাৰ পৰা তেওঁ কোনো ধৰণৰ সঁহাৰি লাভ কৰা নাছিল। আৰু উপায়ন্তৰ হৈ দীৰ্ঘ সময়ৰ পিছত হলিৰাম শইকীয়াই ব্যক্তিগত বাহনেৰে চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসালয়ত উপস্থিত হোৱাত পলম হোৱাৰ বাবে তেওঁ মৃত্যু হয় বুলি জানিব পৰা গৈছে। আৰু হলিৰাম শইকীয়াৰ মৃত্যুৰ পিছত এতিয়া মাজুলীৰ স্বাস্থ্যখণ্ডৰ প্ৰকৃত স্বৰূপ উন্মোচিত হোৱাই নহয় মাজুলীৰ লোকসকলৰ স্বাস্থ্যৰ দিশটোক লৈও এতিয়া কিমান চিন্তিত সেই বিষয়ে প্ৰশ্ন উত্থাপন হৈছে। আৰু উল্লেখযোগ্য যে তেজস্বিতাৰ মৃত্যুৰ দুটা সপ্তাহ ন হওঁতে পুনৰ 19 অক্টোবৰত আন এগৰাকী যুৱকে ICU টেকনিচিয়ান নথকাৰ বাবে মৃত্যু হ'ব লগা হৈছিলে। আমি যিহেতু বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আদিত্য পায়ং নামৰ সেই যুৱকজনৰ মৃত্যু হৈছিল। মৃত্যুৰ পিছতে কিন্তু 10 এম্বুলেন্সৰ বাবে বাৰে বাৰে ফোন কৰিও তেওঁলোকে সঁহাৰি পোৱা নাছিলে। আৰু এতিয়া তেজস্বিতাৰ মৃত্যুৰ পিছত কিন্তু তৎকালীনভাৱে ৰাজ্যৰ স্বাস্থ্য বিভাগে মাজুলীলৈ প্ৰেৰণ কৰিছিল 3খনকৈ 10 এম্বুলেন্স আৰু তৎসত্ত্বেও মাজুলীত মাত্ৰ 2টা দিনৰ ভিতৰত কিন্তু 2জনকৈ লোক এম্বুলেন্স অভাৱত মৃত্যু হ'বলগীয়া বিষয়টোৱে এতিয়া হতচকিত কৰিছে সকলোকে। আৰু এতিয়া যেন সকলো চিন্তিত হৈ পৰিছে আচলতে চিকিৎসাৰ অভাৱত এনেদৰে মাজুলীত এটাৰ পাছত আন এটা এজনৰ পিছত আন এজন লোকৰ এনেদৰে মৃত্যু হ'ব নেকি আমি এই সন্দৰ্ভত অধিক জানিবলৈ চেষ্টা কৰিছোঁ। আৰু আমি ফোন লাইনত সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ। মাজুলীৰ সাংবাদিক আছে আমাৰ লগত জ্যোতিষ কুমাৰ তামুলী আছে। হয় জ্যোতিষ কুমাৰ তামুলী, যিহেতু 2 সপ্তাহ নহওঁতে সৌসিদিনা তেজস্বিতাৰ ঘটনা আৰু আজি পুনৰ এজন লোকে এনেদৰে মাজুলীত প্ৰাণ দিব লগা ঘটনা, আচলতে মাজুলীৰ স্বাস্থ্যকেন্দ্ৰক লৈ ৰাজ্য চৰকাৰ কিমান চিন্তিত সেই লৈ যদি এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, জ্যোতিষ কুমাৰ তামুলী কি জনাব এই বিষয়ে সবিশেষ? হয় সবিতা, দেখিবলৈ পোৱা গৈছে যে মাজুলী স্বাস্থ্যখণ্ডত আচলতে এই মুহূৰ্তত ভূত লম্বা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ যোৱা 1.5 মাহৰ ভিতৰত 3জনকৈ সফল ডেকা তেজস্বিতাৰ সৈতে 3জনকৈ সফল ডেকাই স্বাস্থ্যখণ্ডৰ গাফিলতিৰ বাবে প্ৰাণ হেৰুৱাব লগা হ'ল। আৰু যোৱাকালি যি ঘটনা সংঘটিত হ'ল সেই ঘটনাও এই যি 7 মিনিট 15 ছেকেণ্ডৰ ফোন কল ভাইৰেল হৈছে, ভাইৰেল হোৱাৰ পিছতহে গোটেই ঘটনাটো পোহৰলৈ আহিছে। আচলতে স্বাস্থ্যখণ্ডৰ যি 108 এম্বুলেন্স সেৱাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ল। মানস বৰাৰ পিছত 5 অক্টোবৰত তেজস্বিতা, 8 ছেপ্টেম্বৰত মানস বৰা, 5 অক্টোবৰত তেজস্বিতা, সৌসিদিনা 18 তাৰিখৰ দিনা এই পায়েং নামৰ এজন যুৱক আৰু যোৱাকালি এগৰাকী শইকীয়া উপাধিৰ এগৰাকী 55 বছৰীয়া ব্যক্তি, এনেধৰণে প্ৰতি মুহূৰ্ততে প্ৰতি 1.5 মাহৰ মূৰত যদি 4জনকৈ ব্যক্তিৰ মৃত্যু হয় ই এক মাজুলীবাসীৰ বাবে এক চিন্তনীয় বিষয় হৈছে। অৱশ্যে সুবিধা এটা কথা ক'ব লাগিব যে মাজুলীৰ যিসকল চিকিৎসক আছে, হয় বিশেষজ্ঞ চিকিৎসক নাই কিন্তু তাৰ বিপৰীতে যিসকল চিকিৎসক আছে সেইসকলে ৰোগীক শুশ্ৰূষা কৰিবলৈ সহায় কৰে, চেষ্টা কৰে, কিন্তু তাৰ বিপৰীতে দেখা গৈছে মাজুলীৰ স্বাস্থ্যখণ্ডৰ যিটো চিষ্টেমটোৰ বাবে প্ৰতিবাৰে এই লোকসকল মৃত্যুমুখত পৰিব লগা হৈছে বা জীয়াটো ভুগিব লগা হৈছে মাজুলীৰ জনসাধাৰণে। দেখা গৈছে যে যোৱাকালি যেতিয়া ফোন কৰিছিলে তাৰ 7 মিনিট 15 ছেকেণ্ডৰ পিছত তেওঁলোকে কনফাৰ্ম কৰিছিলে যে তেওঁলোকৰ এম্বুলেন্স নাই আৰু 40 মিনিটৰ পিছত তেওঁলোকে এম্বুলেন্সৰ ব্যৱস্থা হ'ব বুলি তেওঁলোকে জানিবলৈ দিছিল। এই গোটেই ঘটনাক্ৰমটো আচলতে চাবলৈ গ'লে যে 40 মিনিট এজন ৰোগীৰ কাৰণে মৃত্যু হোৱাটো নিশ্চিত হৈ গ'ব তেওঁ, কাৰণ যোৱাকালি যিগৰাকী ব্যক্তি মৃত্যু হৈছে তেখেতে 40 মিনিট
যেহেতু তেওঁ উখাহ লোৱাত কষ্ট হৈছিল উখাহ লোৱাত কষ্ট হোৱাৰ পিছত তেওঁ 40 মিনিটৰ পিছত এম্বুলেন্স পালে কেনে ধৰণে জিয়াই থাকিব আসলে 7 মিনিট 15 সেকেণ্ডৰ পিছত তেওঁলোকে ব্যক্তিগত বাহনৰে লৈ গৈছিল কিন্তু বাটতে সেই ব্যক্তিজনৰ মৃত্যু হ'ল তেনে ধৰণৰ ঘটনাই সংঘটিত হৈছে গোটেইটো সিস্টেম সৌখিদিনা পায়ং নামৰ যিজন ব্যক্তি মৃত্যু হৈছে টেকনিচিয়ানৰ অভাৱ আসলে মাজুলী স্বাস্থ্য খণ্ডত মাত্ৰ এজন আইচিইউ টেকনিচিয়ান আছে যাৰ কাৰণে 24x7 তেওঁ ডিউটি কৰিব লাগে যাৰ পৰিণতিত সেই একোজন এজন ব্যক্তিয়ে ইমান সময় ডিউটি কৰা সম্ভৱ নহয় তা যাৰ কাৰণে তেওঁ কোৱাৰ্টাৰত গৈ শুবলৈ গ'ল আৰু সেই মুহূৰ্ততে এই পায়ং নামৰ যুৱকজন আহি পালেহি কিন্তু তেওঁক আইচিইউ ভৰ্তি কৰিব নোৱাৰাৰ কাৰণে উখাহ লোৱাত কষ্ট পাই তেওঁ মৃত্যু হ'ল এনেধৰণৰ ঘটনাই প্ৰতিদিন সংঘটিত হৈ আছে সৌখিদিনা তেজস্বিতাৰ ক্ষেত্ৰতো দেখা গ'ল যে অক্সিজেনৰ অভাৱৰ কাৰণে তেওঁ মৃত্যু বুলি পেলাই পৰিয়ালে অভিযোগ আনিছে এনেধৰণৰ অভিযোগ প্ৰতিদিনে আহিছে আচলতে ছিষ্টেমৰ কোনো ধৰণৰ পৰিৱৰ্তন হোৱা নাই অসম চৰকাৰৰ স্বাস্থ্য বিভাগে মাজুলীক সদায় মাহিয়াৰ চকুৰে চাই আহিছে আৰু মাজুলীৰ স্বাস্থ্যখণ্ডক লৈ তেওঁলোকৰ কোনো ধৰণৰ বিশেষ ভূমিকা নাই বিশেষ গুৰুত্ব নাই মাজুলীৰ স্বাস্থ্যমন্ত্ৰীয়ে হওক বা কোনোবা মুখ্যমন্ত্ৰীয়ে হওক মাজুলীলৈ আহে মাজুলীৰ জনসাধাৰণক আশ্বাস দিয়ে হাত চাপৰি লয় আৰু গুচি যায় তাৰপিছত পাহৰি পেলাই মাজুলীৰ স্বাস্থ্যখণ্ড মাজুলীৰ 2 লক্ষ নাগৰিকৰ জীৱনক লৈ হেতালি খেলা এই প্ৰক্ৰিয়াটো চলি আহিছে সবিতা হয় হয় জ্যোতিষ কুমাৰ তামুলী এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু সঁচাকৈয়ে দুখ লগা ঘটনা এনেদৰে মাজুলীৰ এজনৰ পিছত আন এজন লোকে স্বাস্থ্যৰ চিকিৎসাৰ বাবদ এনেদৰে মৃত্যুৰ মুখত পৰিব লগা ঘটনাটো সঁচাকৈ লজ্জিত আৰু এই ক্ষেত্ৰত চৰকাৰ বা চৰকাৰ আহে আৰু যায় কিন্তু মাজুলীৰ সমস্যা হৈ ৰয় সঁচাকৈ যেন মাজুলীকে মাহিয়াই দৃষ্টিৰে চোৱা হৈছে বুলিয়ে ক'ব লাগিব যিহেতু এই লোকজন যিজন হলিৰাম ডেকা তেওঁ 52 বছৰীয়া এই লোকজন অসুস্থ হৈ পৰা তেওঁক চিকিৎসালয়লৈ নিবৰ কাৰণে 108ৰ সেৱা এম্বুলেঞ্চ বিচাৰিছিল আৰু তাৰপিছতো তেওঁলোকে কোনো ধৰণৰ ফোন সেৱা লাভ কৰা নাছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে ব্যক্তিগত বাহনেৰে চিকিৎসালয়লৈ লৈ গৈছিলে আৰু যাৰ ফলশ্ৰুতিত চিকিৎসালয়ত পলমকৈ উপস্থিত হৈছিলে আৰু তাৰপিছতে হলিৰাম ডেকা আচলতে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে এতিয়া মাজুলীৰ স্বাস্থ্যখণ্ডৰ এনেদৰে যেন প্ৰকৃত স্বৰূপ উন্মোচিত হৈছে আৰু কিমানৰ মাজুলীৰ লোকসকলৰ এতিয়া স্বাস্থ্যৰ দিশটোক লৈ এতিয়া কিমান চিন্তিত চৰকাৰেই হওক বা লোকসকল তেওঁলোকে বৰমূৰীয়াসকল আচলতে কিমান চিন্তিত এটা দুটা ঘটনা নহয় মাজুলীত সপ্তাহটোতে দুসপ্তাহ নহওঁতে এনেদৰে দুজন লোক এনেদৰে মৃত্যুমুখত পৰিবলগা ঘটনা আচলতে সঁচাকৈ সকলোকে সচকিত কৰি তুলিছে আৰু সেয়াই যেন মাজুলীৰ ছবি জীয়া ছবি মাজুলীক সঁচাকৈ মাহিয়াই দৃষ্টিৰে চাই বুলি আচলতে সকলোৱে অভিযোগ উত্থাপন কৰে আচলতে এয়া যে এয়া সঁচা সেইটোৱে প্ৰতিফলিত হৈছে হয় জ্যোতিষ কুমাৰ তামুলী এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ প্ৰায় সন্ধিয়া টাইমত মানে 6:20 মান টাইমত মানে পুৰা গাটো বেয়া কৰিছিলে তাৰ আগতে ধৰি লওক তেওঁ হেৰি আছিলে পাথৰৰ গোট আক্ৰান্ত আছিলে সেইখন মেডিকেলতে খোৱা হৈছিলে তাৰপিছত দুদিনমানৰ আগত মানে খুৰাক ঘৰলৈ অনা হৈছিলে কালি হঠাৎ মানে খুৰা গাটো অসুস্থ হোৱাত মানে 6:22 মান বজাত আমি 108লৈ কল কৰিছিলোঁ 108 কল কৰিলোঁ মানে তেওঁলোকে অকল আমাৰ ফোনটো কি কৰিলে লাইনত থৈ দিছে মানে প্ৰায় 10 মিনিট 15 মিনিটমান সময় লাইনত থৈ দিলে আমাৰ ফোনটো তাৰপিছত যেতিয়া উপায় নাপায় হৈ পেলাই মই ওচৰত থকা বেলেগখন মানে সিহঁতে প্ৰাইভেট গাড়ীতে খুৰাক মানে চিভিললৈ পঠোৱা হ'ল আৰু চিভিলত গৈ নাপাওঁতে মানে খুৰাৰ মৃত্যু হ'ল আচলতে 108 হেমাহিৰ কাৰণে আপোনাক খুৰা হেৰুৱাবলৈ হয় হয় 108খন যদি সময়মতে পালেহিহেঁতেন ধৰি লওক এতিয়া মই ফোন কৰিছোঁ 6:22 ফোন কৰিছোঁ তেওঁলোকে লাষ্টৰ ৰিপ্লাই হিচাপে 7:02 মানত ৰিপ্লাই দিছে মানে ধৰি লওক 40 মিনিট টাইমত যদি তেনেকৈ তেওঁলোকে মানে হেৰিয়ত লাইনত ৰাখি থয় তেতিয়াতো মানে ধৰি লওক ৰোগীজনটো সিমান টাইমত জীয়াই থাকিব নোৱাৰিব আচলতে কি আহ্বান থাকিব অসম চৰকাৰৰ জিলা প্ৰশাসনৰ অসম চৰকাৰ জিলা প্ৰশাসনলৈ এটাই অনুৰোধ যাতে আমাৰ পৰিয়ালৰ লগত যিখিনি হৈছে তেনেকৈ যাতে আৰু বেলেগ পৰিয়ালৰ লগত নঘটক সময়মতে যাতে 108খিনি ফোন কৰিলে ৰাইজে সুবিধাখিনি পায় সেইখিনিয়ে কৰিব মানে বিচাৰোঁ জিলা প্ৰশাসন আৰু চৰকাৰে দাবী কৰিছে যে 10খন এম্বুলেঞ্চ সেৱা মাজুলীত উপলব্ধ হয় তেজস্মিতাৰ কাহিনীটোত যেতিয়া মানে স্বাস্থ্যমন্ত্ৰী আমাৰ মাজুলীলৈ আহিছিলে তেওঁ উল্লেখ কৰিছিলে যে মাজুলীত 10খন এম্বুলেঞ্চ আছে বুলি কিন্তু 10খন নামতে আছে নে নাই কামত আছে সেইটো আমি নাজানো আৰু কালি এজনে মানে মই ফেচবুক পষ্টত উল্লেখ কৰিছে যে মানে প্ৰায় মানে 4-5খনমান মানে ৰিজাৰ্ভত থাকে বুলি কৈছে মানে ব্যস্ত হৈ থাকে বুলি কৈছে আৰু টোটেল তেনেকৈ 7খন ব্যস্ত থাকে আৰু 3খন মানে 2 লক্ষ জনতাৰ কাৰণে হেনো দিয়া থাকে এতিয়া 2 লক্ষ জনতাৰ কাৰণে যদি 3খন এম্বুলেঞ্চ দিয়া হয় তেন্তে কিবা কামত আহিব জানো আচলতে ভোটৰ সময়ত সেইটো মানে কি হয় 2 লক্ষ মানে সেইটো ভোটটো মানে সেইটো আমাৰ যিটো
2 লক্ষ 2 লক্ষ বুলি মানে কৈ থাকে সেই 2 লক্ষটো সময় মানে অকল ভোটৰ সময়তহে ব্যৱহাৰ কৰা হয় বাকী মানে সুবিধাৰ ক্ষেত্ৰত 2 লক্ষটো ব্যৱহাৰ কৰা নহয় আপোনাৰ খুৰাক আগত আৰু 3 জনৰ হৈ গৈছে একে এম্বুলেঞ্চ সেৱাৰ কাৰণে এম্বুলেঞ্চ সেৱা কিছুমান মানে ধৰি লওক উপস্থিত মানে এম্বুলেঞ্চৰ জৰিয়তে মানে সময়মতে নাপায় কাৰণে মেডিকেলত উপস্থিত হ'ব নোৱাৰে কিছুমানে ধৰি লওক অক্সিজেনৰ কাৰণে মৃত্যু ঘটিছে বিশেষকৈ মানে স্বাস্থ্যখণ্ডটো মাজুলী স্বাস্থ্যখণ্ডটো বৰ পয়া লগা অৱস্থা বুলি ক'ব পাৰি আপোনাৰ